ৰাজ্যখনৰ বিধানসভা নিৰ্বাচনৰ সমাগত সময়ছোৱাত ৰাজ্য শাসিত বিজেপি চৰকাৰখনৰ কৰ্মকৰ্তাসকলে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ চলাই বিভিন্ন অভিযান আৰম্ভ কৰিছে আজি সমগ্ৰ ৰাজ্যখনতে ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তাসকলৰ আৰম্ভ হয় পৰিয়াল সম্পৰ্ক অভিযান এই সম্পৰ্ক অভিযানৰ জৰিয়তে ডিব্ৰুগড়টো বিধায়ক প্ৰশান্ত ফুকনে ডিব্ৰুগড় সমষ্টিত পোহৰী অসীম হাজৰিকাক লগত লৈ ৰাজাভেটা গাঁও পঞ্চায়তৰ অন্তৰ্গত বিভিন্ন স্থানত পৰিয়াল সম্পৰ্ক অভিযান আৰম্ভ কৰে আৰু এই অভিযানৰ জৰিয়তে শাসিত চৰকাৰখনৰ বিভিন্ন উন্নয়নমূলক কাম কাজসমূহ অৱগত কৰে সমষ্টিবাসী ৰাইজৰ মাজত এটা সম্পৰ্ক কৰিছো অসমত আঠাৱন্ন লাখটা পৰিয়াল আছে তোমালোকৰ নিচিনা তেখেতৰ নিচিনা আঠাৱন্ন লাখ আমি চব অসমত একেলগে আজি অসমৰ মাননীয় আমাৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াই তাত কৰিছে গুৱাহাটীত আৰু আমি ইয়াত অংশ বিশেষ হিচাপে আমি সকলোৱে কৰিছোঁ আজি ভাৰতীয় জনতা পাৰ্টীয়ে সমগ্ৰ অসমত প্ৰায় আঠাৱন্ন লাখ পৰিয়ালক সম্পৰ্ক কৰাৰ কাৰণে যি আমাৰ এই আজি আঁচনি ঘোষণা কৰিছে সেই আঁচনিৰ জৰিয়তে আজি আমাৰ ডিব্ৰুগড় সমষ্টিৰ বৰপথাৰ পঞ্চায়তত আমি আজি সম্পৰ্ক অভিযান আৰম্ভ কৰিছোঁ এই সম্পৰ্কৰ জৰিয়তে আমি ৰাইজৰ প্ৰত্যেকৰ ঘৰত গৈ আমাৰ লগত আমাৰ ডিব্ৰুগড় সমষ্টিৰ প্ৰভাৰী অসীম হাজৰিকা ডাঙৰীয়া আমাৰ পঞ্চায়তৰ সভাপতি সঞ্জীৱ হাজৰিকা ডাঙৰীয়া বৰপথাৰ পঞ্চায়তৰ সভাপতি অতনু গগৈ ডাঙৰীয়া আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ পশ্চিম মণ্ডলৰ সভাপতি আমাৰ ভুৱন দত্ত ডাঙৰীয়াকে প্ৰমুখ্য কৰি আৰু আমাৰ বুথৰ সভাপতিৰ পৰা আৰম্ভ কৰি সকলোখিনিয়ে আজি আমি একেলগে লগ হৈ আমি প্ৰত্যেক ঘৰৰ ব্যক্তি ঘৰলৈ গৈ ভাৰতীয় জনতা পাৰ্টীয়ে যোৱা পাঁচ বছৰত আমি কি কৰিলোঁ যোৱা পাঁচ বছৰৰ ভিতৰত পঁচপন্ন হেজাৰ কৰ্মচাৰীক আমি এন আৰ চি কামত লগাবলৈ দিলোঁ তাৰ পাছত কা আন্দোলন হ'ল তাৰপাছত ক'ভিড হ'ল এই গোটেইখিনি প্ৰত্যাহ্বান পাৰ কৰাৰ পাছতো আজি ভাৰতীয় জনতা পাৰ্টীয়ে আঠাৱন্ন লাখ পৰিয়ালৰ ভিতৰত প্ৰায় পঞ্চাছ লাখ পৰিয়ালক আমি চুই যোৱাৰ এটা ব্যৱস্থা কৰিছোঁ সেইখিনিৰ কাৰণে আজি আমাৰ প্ৰত্যেকজন কৰ্মকৰ্তাই তেওঁলোকে এই ৰাইজৰ ওচৰলৈ গৈ আমাৰ এই যিখন পেম্পলেট আছে আমি সেইখন ৰাইজক বিলোৱাৰ আমি ব্যৱস্থা আঁচনি আজি বৰপথাৰ পঞ্চায়তৰ পৰা আমাৰ সকলো কৰ্মকৰ্তা সকলো কৰ্মকৰ্তাই লগ লাগি আজিৰ পৰা আৰম্ভ কৰিছোঁ আৰু আজি সমগ্ৰ ৰাজ্যখনৰ লগতে ডিব্ৰুগড় বিধানসভা সমষ্টি পোহৰী অসীম হাজৰিকাই পৰিয়াল সম্পৰ্ক অভিযান জনসাধাৰণৰ মাজত কৰি কিছু মন্তব্য দাঙি ধৰিছে সমগ্ৰ অসমতে ভারতীয় জনতা পার্টি রাজ্য সমিতির সন্মানীয় সভাপতি রঞ্জিত কুমার দাহর দাস ডাঙরিয়ার মর্মে আজি প্রত্যেক সমষ্টিতে এনে ধরনের আজি পরি সম্পর্ক কার্যসূচী লওয়া হয়েছে আর ইতিমধ্যে মাননীয় সভাপতি মহোদয় দশটা বজাত এই শুভারম্ভ করলে আর আমিও ইতিমধ্যে আমার মাননীয় বিধায়ক মহোদয় লৈ আজি আমি শুভারম্ভ করছো আর ইয়ার যোগেদি আমার কেন্দ্রীয় সরকার ও র্য চরকার বিভিন্ন আসনি সমূহ কাম কৰিছে সেই কামখিনি ৰাইজৰ মাজলৈ লো যাব পড় আর আগন্তুক নির্বাচনের প্রতি লক্ষ্য রাখি আমি এই সাংগঠনিকভাবে শক্তিশালী কর আমি এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আমি সমাজত সমমৰ্যদৰে জীয়াই থাকিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি আমি ৰাইজৰ মাজলৈ আহিছোঁ ৰাইজৰ অভাৱ অভিযোগবিলাকো আমি বুটলি লৈ যাম সেইবিলাকো পৰৱৰ্তী সময়ত সমস্যা সমস্যাবিলাক সমাধানৰ কাৰণে আমি চেষ্টা কৰিম আৰু এইখিনি আমাৰ উদ্দেশ্য আৰু যাতে আমি আগন্তুক দিনত আমাৰ যি হাণ্ড্ৰেড প্লাছ যিটো বি জে পি প্লাছৰ যি লক্ষ্য যাতে পূৰণ হয় তাৰ কাৰণে আমি সকলো কাৰ্যকৰ্তাৰ উপস্থিতিত আজি মাননীয় বিধায়ক মহোদয় আছে আমাৰ লগত দুজনকৈ পঞ্চায়তৰ সভাপতি আছে আৰু আমাৰ মণ্ডলৰ সন্মানীয় সভাপতি আমাৰ ভুৱন দত্ত ডাঙৰীয়া আছে আৰু বুথৰ সভাপতি আমাৰ আমাৰ আছে গতিকে সকলোক লগত লৈ আজি এই কাৰ্যসূচী আমি ইতিমধ্যে মাননীয় বিধায়ক মোৰ আৰম্ভ কৰিছে আৰু মই লগত সহযোগিতা কৰিছোঁ উপভাৰী হিচাপে